এইয়া এইকেইটা কি বস্তু আনিলোঁ বাৰু মোৰ ভিডিঅ'টো আগলৈ চাই থাকিব কণো নকটাকৈ তেতিয়া গম পাব হা কৰি এইয়া আজি পচলা ভাজি বনাব লাগিব এয়া পচলা কাটি ল'লোঁ মিহি মিহিকৈ কাটি আলু কাটিলোঁ সৰু সৰুকৈ কাটি এতিয়া কিহৰ তেলত বনাওঁ বাৰু এই পচলাখিনি চাই থাকক আপোনালোকে ভিডিঅ'টো আগলৈ অ' প্ৰভা দেৱীৱান আকৌ আহিলোঁ অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আপোনালোকৰ সকলোকে স্বাগতম জনালোঁ মোৰ চেনেল আয়ুষ গগৈৰ ফালৰ পৰা এয়া বতৰে বৰষুণেই পৰি আছে আৰু দেখিছে আজি হৈছে দেওবাৰ দেওবাৰ দিনটোত আৰু বৰষুণ দিলে ভাল নালাগে কাপোৰ কানিবিলাকো ধুই দিলোঁ ধুই এতিয়া ৰ'দত ৰ'দ নাই শুকাবৰ কাৰণে আৰু এতিয়া ইয়াৰ গা পা ধুই আহিলোঁ হয় বাৰু চাহ খুৱাই নাই ল'ৰাবিলাক ভোক লাগিছে সেই গতিকে বোলো খিচিৰিকৈ এমুঠি পাতি দিওঁ এইফালে দালি এমুঠি চাউল ল'লোঁ সোনকাল হ'ব যিহেতু এনেকৈ আপোনালোকৰ যদি বোলে অতি সোনকালে খুব সোনকালে ভোক লাগিছে তেতিয়াহ'লে ভাতটো সোনকালে কৰিবৰ কাৰণে কি কৰিব ইয়াক খিচিৰিকে বনাই খুৱাব পাৰে তেতিয়া সোনকালে হ'ব আৰু এইফালে আলু কাটি ল'লোঁ ইয়াৰ ভাতকেৰেলাও এটা দিলোঁ আৰু আছে ডাংবদী ডাংবদীও দি দিব লাগিব এতিয়া এইখিনি বনাই মেলি লগ খুৱাই লওঁ তাৰপিছতহে আৰু আমালৈ বনাম হাঁ ইয়াৰ খিচিৰিখিনি মই এতিয়া তেল মাৰি ল'লোঁ তেল অকণমান দিলোঁ পিঁয়াজ এটা কাটি ল'লোঁ ইয়াত তেজপালো দি দিছোঁ আৰু ইয়াৰ গৰুটো শাক পাচলি মিলাই দি দিছোঁ এতিয়া গৰম পানী আছে গৰম পানী দি দিম এতিয়া অতি সোনকালে হৈ যাব আৰু ল'ৰাই যিহেতু খাওঁ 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 কৰি আছে ভোক লাগিছে বোলে এয়া এতিয়াখিনিয়ে শুইছেল ছয় সাতটা ময়ে দিম হৈ যাব এয়া এতিয়া খিচিৰি হৈ গ'ল আৰু এইফালে ল'ৰাই খিচিৰি খাইছে আৰু মই খাবলৈ লৈছোঁ চাহ এয়াই মিঠৈ খেতি গাখীৰ চাহকে বনাই দিলোঁ আৰু ৰাতিপুৱা চাহ খাই লওঁ চাহ খাই বৈঠি আৰু খাব লাগিব লাহেদিয়ে পঁইতা ভাত পইতা ভাত খাবৰ কাৰণে ভাজি এখন বনাব লাগিব কি ভাজি বনাওঁ বাৰু দেখাম আনিবলৈ আছে বাৰীৰ পৰা আনিবগৈ লাগিব চাহটোৰ পৰা আগতে খাই লওঁ এই আইতো আনিলোঁ পচলা এতিয়া পচলাটোকে কাটি লওঁ ধুনীয়াকৈ মিহি মিহিকৈ আৰু সেইটো ভাজি বনাব লাগিব পঁইতা ভাতৰ লগতো খাব লাগিব আৰু গৰম ভাতৰ লগতো খাব লাগিব কালি কি হ'ল মাছ ভজাত তেল আছে মাছতো তেল আহিছিলে সেই তাতে আৰু ভাজিব লাগিব পচলাটো এতিয়া কাটি লওঁ এইয়া মোৰ পচলাখিনি কটা হৈ গ'ল এতিয়া মই এইখিনি মিহিয়ে কৰিব লাগিব নহয় মিহি কৰিবলৈ ইয়াত নিমখ অকণমান দি লওঁ দি মেলি আৰু ইয়াৰ গিলাচ এইটো এইটো গিলাচটো মাৰি দিম আৰু গিলাচটো মাৰি দিম তেতিয়া মিহি হ'ব ধুনীয়া পদাপত হৈ যাব হাতে আৰু মোহাৰি নিদিলেও হ'ব হাতেৰে মোহাৰিলে কি হয় গোটেই কোলা পোলা হৈ যায় হাতখন চেকা লাগে সেই গতিকে আৰু গিলাচটো মাৰি দিছোঁ সোনকালে হৈ যাব আৰু ইয়াতে আলু এটা কাটি দি দিব লাগিব এনেকৈ মিহি হ'লে খাবলৈ ভাল লাগে নহ'লে ডাঙৰ ডাঙৰ হৈ থাকিলে খাবলৈ ভাল নালাগে আৰু পচলাটো টেষ্টি নহয় ভাজিকণ খাবলৈ আৰু এতিয়া এইখিনি আৰু হৈছেগৈ আৰু মিহি এয়া তাৰপিছত আৰু ভাজিব লাগিব এয়া দেখিছেনে এইয়া পচলা কটাৰ লগৰ ইয়াৰ বাকলিখিনি যিখিনি মানে আৰু বুঢ়া বাকলি সেইখিনি উৰুৱাই লৈছিলোঁ লৈ এতিয়া মই এইখিনি এয়া ইয়াৰ পৰাই ৰস ওলাব এয়া এই গিলাচটোতে পিচি লৈ হেৰি চেপি লৈছোঁ এইখিনি চেপি লৈ এতিয়া কি কৰিম খাব লাগিব এয়া কলগছৰ পানীটো খাব লাগে সেই গতিকে ভাবিলোঁ আৰু এতিয়া এইখিনি এনেই পেলাই দিয়াতকৈ আৰু ৰসো ওলাইছে যিহেতু সেইটো কাৰণে চেপি লওঁ চেপি লৈ মেলি এতিয়া এইখিনি খাব লাগিব স্বাস্থ্যৰ কাৰণে ভাল এইখিনি আছিলে মাছৰ তেল ইয়াতে দি দিলোঁ পিঁয়াজ এটা কাটি দি দিলোঁ এতিয়া এয়া পিঁয়াজখিনি অলপ অলপ গুৰমচা হৈছে আৰু হৈ এতিয়া দি দিম ইয়াৰ পচলাখিনি কাটি থোৱা পাঁচ ফোৰণ গোটামানো দি দিলোঁ এইয়া আজি মোৰ পচলা ভাজি হৈ গ'ল এইয়া আৰু এতিয়া জোল অকণ বনাওঁ জোলকণ লওঁ কি কি বনাওঁ দেখাম আহিলোঁ এতিয়া এয়া বাৰীৰ পৰা আৰু ঢেকীয়া দামত বুটলি নিম বুলি ঢেকীয়া আৰু দালি বিলাহী জোল অকণ বনাব লাগিব এতিয়া ছিঙি লওঁ এয়া এইফালে বুটলি আনোঁ ঢেঁকীয়া ধুই মেলি ল'লোঁ দালি আৰু বিলাহী এতিয়া ইয়াতে গৰম পানী দি দিম আৰু এয়া মোৰ পঁইতা ভাত ৰেডি হৈ গ'ল খাব কাৰণে এয়া এইফালে এয়া পচলা আলু ভাজিছিলোঁ যে পচলা আলু এয়া ভোট জলকীয়া ল'লোঁ এডোখৰ এয়া মাছ এডোখৰ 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 ডোখৰ মাথা আৰু এয়া পিঁয়াজ আৰু হৈছে এয়া আমৰ আচাৰ এইয়া আমৰ আম থৈছিলোঁ যে তাৰ আচাৰ খাব হৈ গ'ল এতিয়া খাই লওঁ ভাতকেইটা এয়া চুলিখিনিও ধুলোঁ চুলিখিনিও আপতাল কৰিবলৈ আছে চুলিখিনিতো লগাব লাগিব কিবা এটা ভাত পানী খাই উঠি এতিয়া খাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ আজি দিনটো এয়া এতিয়া মই চুলিত লগাবৰ কাৰণে নৰসিংহ পাত আনিলোঁ জবা ফুলৰ পাত আনিলোঁ আৰু জেতুকা পাত এতিয়া গোটেইখিনি মিক্স কৰি পিচি লওঁ পিচি চুলিত লগাব লাগিব বহুদিন চুলিত লগোৱাই নাই একো সেইগতকৈ বোলো আজি লগাওঁ এতিয়া লগাই লওঁ সেইখিনি পিচি লওঁ বাৰু আগতে তাৰপিছত লগাম হা এইখিনি হৈ গ'ল পিচি এতিয়া চুলিত লগাই লওঁ লগাই থ'ব লাগিব আৰু দুঘণ্টামান তাৰপিছতহে ধুব লাগিব এতিয়া লগাই লওঁ আগতে এইফালেখিনি অলপ অলপ শুকাইছে আৰু ধুব লাগিব অলপ দেৰিকৈ এতিয়া বোলো কাম এটা কৰি লওঁ এইটো বান্ধি ল'লোঁ সূতা এই দাংডালত এতিয়া এইয়া মকৰা জাল হৈছে অলপ মকা জালখিনি চফা কৰি লওঁ তাৰপিছত আৰু আছে আজি আৰু কামৰ মানে অন্ত নাইকিয়া হৈ গৈছে আৰু তাৰপিছত আকৌ খুন্দিব লাগিব পিঠাকেইটামান চাউল তিয়াই থৈছোঁ বেছি নহয় চাউল আধা কাপ খুন্দিম কি বনাম বাৰু দেখাম এতিয়া এইখিনি চফা কৰি লওঁ আগতে এইয়া সেইফালে বহুত মকৰা জাল হৈছে গোটেই ছাটি ধৰিছে এইয়া এতিয়া এইখিনি চফা কৰি লওঁ ধুনীয়াকৈ ইফালে ওপৰতো হৈছে ইফালে ওপৰখন চফা কৰি মেলি হৈ গ'ল তলৰ ওখ ওখনো আৰু চফা কৰিলোঁ হাৰি ল'লোঁ এতিয়া এইয়া চাউল এইকেইটা তিয়াই থৈছিলোঁ যে এতিয়া এইকেইটা খুন্দি লওঁ খুন্দি লৈ বাৰু কি বনাম দেখাম এতিয়া মোৰ এতিয়া পিঠাখিনি খুন্দা হৈ গ'ল এয়া চালিও ল'লোঁ লৈ এতিয়া এইফালে লৈছোঁ গাখীৰ চেনি নিমখো অকণমান দি থৈছোঁ নিমখ দিলে অকণমান ফ্লেভাৰটো ভাল লাগে আৰু বেকিং পাউডাৰ দিলোঁ অকণমান এতিয়া এইখিনি চেনিখিনি ধুনীয়াকৈ গুলি লওঁ গুলি মেলি পিঠাখিনিও বুলিম ইয়াত আৰু এটা থৈছিলোঁ বস্তু এয়া এইখিনি নাৰিকলৰ গুড়া ইয়াৰ অকণমান ভাজি থৈ দিছিলোঁ এতিয়া এইখিনি গোটেইখিনি মিক্স কৰি এতিয়া এইখিনি ফেটি লওঁ এইখিনি ফেটিলোঁ গোটেইখিনি মিক্স কৰি ফেটি মেলি এতিয়া এইখিনি অলপ সময় থৈ দিওঁ থৈ দি তাৰ পাছত বনাব লাগিব এতিয়া এইখিনি ঢাকি থওঁ এডাল ইলি এয়া এডাল হৈছে ইডলি ষ্টেণ্ড এডাল দেখি গৰমেই পেচাৰ চাগৈ কি বনাম এতিয়া মই বনাবলৈ লৈছোঁ ইডলি পিঠা এইয়া এইখিনি মগত যে এইখিনি ফিটি মেলি থৈ দিছিলোঁ এঘণ্টামানেই হ'ল থৈ দিয়া এতিয়া বোলো বনাওঁ গেছত কুকা এটা পাতি পানীও গৰম কৰি থৈছোঁ এতিয়া এইখিনি দি লওঁ আৰু দিয়াৰ আগতে ইয়াত তেল অলপ সানি লৈছোঁ যাতে পিঠাটো এৱৰাতে লাগি নধৰে এইয়া মোৰ ইডলি পিঠা বনোৱা হৈ গ'ল ইয়াকেইটা ইয়াত চেৰিকটি এটা দিব পৰা হ'লে ভাল আছিলে কিন্তু নাই সেই গতিকে নিদিলোঁ আৰু ইয়াৰ ধুনীয়াকৈ ফুলিলে দেখিছে ইয়াৰ বহুত চফ্ট হৈছে এতিয়া কেইটা এৰুৱাই লওঁ ইয়াৰ পৰা এৰুৱাই মেলি এতিয়া চাহৰ লগত খাব লাগিব এয়া আজি দিনটো আৰু ঘৰত কামকে কৰি থকা হ'ল ইটো সিটো এতিয়া পাছবেলা আকৌ গা ধুই মানে চুলিখিনিত লগাইছিলোঁ কিবা কিবি যে ধুই মেলি আজৰি হ'লোঁ হৈ মেলি এতিয়া অকণমান ওলাই যাওঁ বোলো দিনটো কাম কৰি ভাগ লাগিছে অকণমান খোজ চলাই আহোঁ ব'লক বাৰু গৈ লওঁ ক'ত যাওঁ দেখাওঁ এইফালে পথাৰত আৰু ট্ৰেক্টৰ নমালেই এইফালে দেখিছে খেতি আৰু আৰম্ভ হ'ব হ'লেই এইবোৰ কঠিয়ানী তলি কঠীয়া কৰিবৰ কাৰণে আৰু ঠিক ঠাক কৰি আছে এতিয়া মই এইফালে আৰু আলিবাটতে অলপ খোজ চলাবলৈ আহিলোঁ এইয়া এজোপা হৈছে বগিজামুক এতিয়া আমি পাৰিবলৈ আহিলোঁ বগিজামুক এয়া প্ৰক্ৰিয়া চে হালধীয়া হৈ যায় এইয়া লাঠিৰে কোবাৰ্লাতে হৈ গৈছে আৰু ফালি এগৰাকীয়ে পাৰিছে এইয়া এইখিনি পাৰিলোঁ আৰু বগিজামুক এতিয়া খাব লাগিব এয়া খাবলৈ মিঠা মিঠা লাগে এয়া এতিয়া মই বগিজামুক পাৰি মেলি লৈ আহিলোঁ আহি এতিয়া ইয়াৰ গেটৰ মুখতে ৰৈছোঁ ইয়াৰ এই যে পোৱালি তিনিজনীয়ে কি কৰিছে বাৰু আপোনালোকে শুনকচোন কি চিঞৰ মাৰিছে ৰ'দ দে আৰু চিঞৰ ৰ'দ এতিয়া ওলাব এতিয়া দেই ৰ'দ এতিয়া ওলাব গৰুৱে খাব হ'ব ৰ'দ দিবই এতিয়া দেই ৰ'দ ওলাবই এতিয়া ৰ'দ দিবলৈ চিঞৰিছোঁ এয়া পোৱালিৰ দুজনীকো আৰু ধুনীয়াকৈ পদ এটা দি পিনে আৰু ফটো একবি একবি মাৰি ৰাখি থ'লোঁ কেমেৰাত হেল্ল' গাজ একেবাৰে পাছবেলা সময়ত ভিডিঅ' কৰিলোঁ আৰু তাৰপিছত আকৌ গধূলি কৰিবলৈ নহ'ল এতিয়া একেবাৰে ভাত খাবৰ সময়তে কৰিছোঁ আৰু ভিডিঅ'টো এতিয়া ভাতকেইটা এয়া খাই লওঁ ইফালে আছে মাছ ইফালে ভেন্দি ভাজিলোঁ এয়া বগৰী আচাৰ আছিলে বগৰী আচাৰ এটাও লৈছোঁ জলকীয়া আৰু এইফালে দালি আৰু ভাত এয়া সৈতে আৰু খাই লওঁ ভাত মুঠি খাই বৈ আৰু এতিয়া বৰষুণ আহিলেই বতৰ বৰষুণ আহিলে বুলি ভাবিছিলোঁ এয়া আহিলেই আকৌ কাঁহী বাতি ধুব পখালিব লাগিব ভাত খাই উঠি এতিয়া খাই লওঁ খাই উঠি আৰু একো ভিডিঅ' নকৰোঁ আৰু মোৰ ভিডিঅ'টো ইমান এটা সামৰণি মাৰিলোঁ মোৰ ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগিলে বুলি ভাবিলে তেতিয়াহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যদি নতুনকৈ মোৰ চেনেললৈ আহিছে তেতিয়াহ'লে আয়ুষ গগৈ নামত এটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষলৈ থকা বেল একাউণ্টটো জগাই দিব তেতিয়া মোৰ নতুন নতুন ভিডিঅ'বিলাক আপোনালোকৰ অতি সোনকালে পাই থাকিবা হা আকৌ কালিয়ে লগ পামেই বাৰু আজিলৈ ইমান এটা সামৰণি অ'কে বাই বাই গুড নাইট আকৌ লগ পাম অহাকালি হাঁহ আপোনালোকৰ টোপনিটো জনালোঁ ভাল ধৰণে দাই নাখাতোঁ তাৰে কামনা কৰিলোঁ বাৰু বাই